প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এন এইচ পিপল চেলেবাছৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত ডিছকাছ কৰিম আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তু হ'ব আজিৰ ভিডিঅ'ৰ বাবে সেয়া হ'ব আহোম সাম্ৰাজ্য আহোম কিংডম লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন আমি সলভ কৰিবলৈ চেষ্টা কৰিম কি প্ৰশ্ন আহে কি প্ৰশ্ন নাহিব এইটোতো আমি ক'ব নোৱাৰোঁ গতিকে অসমৰ লগত জড়িত সকলো কথাই যিমান চাব পাৰোঁ সিমান চাই থোৱাটো ভাল গতিকে প্ৰথম প্ৰশ্নটো হ'ল হোৱাট টাইপ অফ ছাকচেছন ৱাজ ফ'ল'ড ইন দ্য আহোম কিংডম আহোম যিটো ৰাজ্য বা সাম্ৰাজ্য আহোম ৰাজ্যৰ যিটো ছাকচেছন টাইপ সেইটো কেনেকুৱা আছিল ছাকচেছন মানে উত্তৰাধিকাৰী যিটো ছিষ্টেম সেইটো কেনেকুৱা ইলেক্টিভ মনাৰ্কি এগনেটিক প্ৰাইমোজেনিচাৰ নে ৰ'ব এইটো মই ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো উলিয়াই দিওঁ D. Matrilineal succession. Answer. B. Agnatic primogeniture. What was you? Agnatic primogeniture এইটোৱে আমাৰ বাবে শুদ্ধ উত্তৰ হ'ব নেক্সট what was unique about the ministerial positions in the Ahom kingdom আহোম কিংডমৰ যিবোৰ মিনিষ্ট্ৰিয়েল পজিশ্যন ইয়াত কি আমি বেলেগ ধৰণৰ বস্তু দেখা পাওঁ মিনিষ্ট্ৰিয়েল মানে মন্ত্ৰী পদৰ ক্ষেত্ৰত only the king could hold them There were held by family members of the king. Descendants of the Sukafa were not eligible for them. Only Thai priests could hold these positions. শুদ্ধ উত্তৰ হ'ব Descendants of Sukafa were not eligible for them. তো Sukafar যিসকল মানে উত্তৰাধিকাৰী বুলি ক'ম আৰু বা তেওঁলোকৰ যিবোৰ মানে প্ৰজন্ম Sukafar তো তেওঁলোক কিন্তু মন্ত্ৰী সভাত স্থান নাপায় মিনিষ্ট্ৰিয়েল পজিশ্যন বুলি কৈছে খুব সম্ভৱ মিনিষ্ট্ৰিয়েল পজিশ্যন মানে মন্ত্ৰী সভাই হ'ব কিন্তু এবাৰ চেক কৰি ল'ব নেক্সট প্ৰশ্ন হু নিডেড টু এপ্ৰুভ দ্য এপইণ্টমেণ্ট অফ এ নিউ কিং নতুন ৰজা হ'বৰ বাবে কাক কোনে এপ্ৰুভ কৰিব লাগে The Thai priests, the people of the kingdom, the Patra Montres, Council of Ministers, ne the eldest son of the previous king. শুদ্ধ উত্তৰ হ'ব the Patra Montres, মানে Council of Ministers. Council of Ministers, Patra মন্ত্ৰীৰ সন্মতিৰ পিছতহে নতুন ৰজা কোন হ'ব থিৰাং কৰিব পাৰে আহোম ৰাজ্যত Next, what rule was introduced during the reign of Sukafa Lora Raja to manage the issue of succession? Sukafa Lora Raja তেওঁৰ সময়ত এনে কি ধৰণৰ উত্তৰাধিকাৰী বিষয় অনা হৈছিল যিটো মানে বেলেগ হয় Kings had to be approved by Thai priests claimants to the throne had to be physically unblemished All sons of the king were allowed to become kings. Ministers could no longer appoint kings. শুদ্ধ উত্তৰটি হ'ব Claimants to the throne had to be physically unblemished. কোনো ধৰণৰ মানে ফিজিকেল কিবা মানে প্ৰবলেম হ'ব নহ'ব মানে ফিজিকেলি ক'বাত কটা চিঙা হ'লেও নহ'ব Next, what would happen if the ministers found a king unacceptable? যদি বোলে আহোম মানে ৰাজ্যত ৰজা যাক সিলেক্ট কৰিছে সেইটো বোলে ভাল নাই পোৱা তেতিয়া কি হ'ব মিনিষ্টাৰে যদি ভাল নাই পোৱা তেতিয়া কি হ'ব they would dethrone him but allow him to live in exile they would remove him and execute him they would demote him to a ministerial role they would leave the throne vacant they would remove him and execute him তেওঁক আঁতৰাব আৰু তেওঁক মৃত্যুদণ্ড দিব বুজি পাইছে কিমান পাৱাৰফুল মানে মিনিষ্টাৰ গিলা Next, how did Rudra Singha prevent his brother Lesai from becoming king? Rudra Singhoi কেনেকৈ তেওঁৰ ভাইক লেছাইক ৰজা হোৱাৰ পৰা বাধা দিছিল He exiled him, he had him executed, he mutilated and banished him, he appointed him as a minister. He mutilated and banished him. গতিকে তেওঁক মিউটিলেট কৰিলে আৰু বেনিছ কৰিলে তই নাহিবি আৰু ইয়াত তেনেকুৱা ধৰণৰ বেনিছমেণ্ট বেন কৰি দিলে মিউটিলেট মানে তেওঁৰ অংগ ছেট কৰিলে
Next, why did Kamaleswar Singha and Purandar Singha ascend the throne at young ages? Kamaleswar Singha আৰু Purandar Singhai কিয় ইমান কম বয়সতেই ৰাজগদ্দিত বহিব পাৰিছিল? Next, their father were executed. Ne, their fathers were mutilated, making them ineligible. They were the most qualified heirs. Ne, they were chosen by the Thai priest. শুদ্ধ উত্তৰ, their fathers were mutilated. তেওঁলোকৰ পিতৃক মানে মিউটিলেট কৰা হ'ল, অংগছেদ কৰা হ'ল, যাৰ বাবে তেওঁলোকৰ ৰজা হ'ব নোৱাৰে। Okay, next, what action did the Thai priest take when the nobles asked Oton Buragohain to become king? কেনেকুৱা ধৰণৰ একশ্যন লোৱা হ'ল যেতিয়া টাই প্ৰিষ্টক মানে কোৱা হ'ল, মানে নবলবোৰে ক'লে যে অতন বুঢ়াগোহাঁই ৰজা হ'ব। They supported his appointment. They rejected the idea. They appointed him as a minister. They nominated a different king. They rejected the idea. তো তেওঁ ক'লে নহ'ব, অতন বুঢ়াগোহাঁই হ'ব নোৱাৰে বুলি ক'লে। Next, what was the Ahom king's coronation ceremony called? আহোম ৰজাৰ coronation ceremony কি কয়? coronation মানে ৰাজাভিষেক বুলি কয় নেকি, মানে যিদিনা ৰজা হিচাপে আৰু তেওঁ মানে আৰু শপত ল'ব বা মানে দায়িত্বভাৰ গ্ৰহণ কৰিব, তাক coronation বুলি কয়। মৈদাম, সিংহ, SINGARIGHARUTHA, হিংগাৰী গৰুথা। মই কিন্তু প্ৰনাউন্সিয়েশ্যনটো পৰা নাই, তাৰ বাবে মই মানে ক্ষমা প্ৰাৰ্থী, কাৰণ মই পৰা নাই এইটো কিবা কাৰণত। বুঢ়া ৰজা চৰাইদেউ, সিংহ ৰি ঘাৰি উঠা, তেনেকুৱা কিবা এটা কৈছে চাগে, এইটো অসমীয়াত পালে পঢ়িব পাৰিলোঁ হয়, গতিকে সেইটোৱে শুদ্ধ উত্তৰ হ'ব। হিংগাৰী গৰুথা, নে তেনেকুৱা, আপোনালোকে যদি ভালকৈ জানে ততো কথাই নাই। নেক্সট, গতিকে উইচ কিং ফাৰ্ষ্ট পাৰফৰ্ম দ্য হিংগাৰী গৰুথা? গতিকে কোনে এই কামটো মানে কোনে এই চেৰেমনিটো প্ৰথম কৰিছিল? সুদাংফা, বামুণী কোঁৱৰ, কমলেশ্বৰ সিংহ, ৰাজেশ্বৰ সিংহ নে প্ৰতাপ সিংহ? সুদাংফা বামুণী কোঁৱৰে কৰিছিল। নেক্সট, ডিউৰিং হুজ ৰেইন ৱেৰ দ্য ফাৰ্ষ্ট কইনছ ইন এ নিউ কিংছ নেম মিণ্টেড? কাৰ ৰাজত্বকালত প্ৰথম কইন ৰজাৰ নামত মিণ্ট কৰা হৈছিল, মানে ছপা হৈছিল চাগে? সুতামলা, প্ৰতাপ সিংহ, চন্দ্ৰকান্ত সিংহ, ৰাজেশ্বৰ সিংহ। তো সুতামলাটো শুদ্ধ উত্তৰ হ'ব। নেক্সট, why were কমলেশ্বৰ সিংহ এণ্ড চন্দ্ৰকান্ত সিংহ নট গিভেন এ coronation ceremony? কমলেশ্বৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহ যেতিয়া ৰজা হ'ল, তেওঁলোকক কিয় ৰাজাভিষেক বা coronation ceremonyত বহোৱা নহ'ল, মানে নকৰিলে কিয়? Lack of support from Ahom priests, financial constraints due to internal disturbances. They were too young to undergo the ceremony. The ceremony was abolished by Purnananda Burhagohain. Financial constraints due to internal disturbances, মানে অভ্যন্তৰীণ গণ্ডগোল, অশান্তি চলিছিল আৰু পইচাও বহুত নাছিল মানে। Next, what were kings who died in office buried? Where were kings who died in office buried? যি কিং বা যি ৰজা অফিচ কালত মৰিছিল, তেওঁলোকক ক'ত মানে বাৰিড কৰিছিল, পুতিছিল? এইটো সিংহগাৰী উঠা, চৰাইদেউ ইন ভলছকল মৈদাম, ইন দ্য কেপিটেল চিটি, ইন দ্য ফৰেষ্ট অফ আছাম। চৰাইদেউ ইন ভলছকল মৈদামত। Next, what change occurred in the Moidam burial tradition starting with Rajeshwar Singha's reign? ৰাজেশ্বৰ সিংহৰ দিনৰ পৰা মানে ৰাজত্বকালৰ সময়ৰ পৰা মৈদামত যিবোৰ মানে ৰজাক মানে পুতে, সেইটো মানে চেঞ্জ হ'ল। কি চেঞ্জ হ'ল? Kings began to be buried rather than cremated. Only the ashes of cremated kings were buried. The burial site moved from Soraideo to Gorgaon. Only Ahom priests could perform the burial ceremony. শুদ্ধ উত্তৰ, only the ashes of cremated kings were buried. তো পিছত তেওঁলোকতো হিন্দু হৈ গ'ল, হিন্দু ধৰ্ম গ্ৰহণ
কৰিলে আহোম সকলে তেতিয়া তেওঁলোকে কি কৰিলে মানে এইজন ৰজাৰ দিনৰ পৰা ৰাজেশ্বৰ সিংহৰ দিনৰ পৰা যিবোৰ এছেছ আছিলে মানে জ্বলোৱাৰ পিছত যিবোৰ যে থাকি যায় সেইবোৰে তাত পুতিছিলে আগতো গোটেই বডিটো পুতিছিলে কাৰণ তেওঁলোকৰ ফুৰালং যিটো ধৰ্ম সেই ধৰ্মটো বা তেওঁলোকৰ নিজৰ ফ'ক ৰিলিজনটো আছিল যিটো মানে চিমিলাৰ টু টাই ফ'ক বুদ্ধিজম তাৰ লগত মানে বহুতখিনি সাদৃশ্যতা আছিল তো তেওঁলোকে নিজকে ফুৰালং ধৰ্মৰ লোক বুলি কয় আৰু এতিয়াও বহুতে সেইটো পালন কৰে আৰু বহুতে আগৰ বুদ্ধিজিমকো পালন কৰে আৰু বহুতে হিন্দু পালন কৰে নিজৰ মানে ৰজা আৰু ৰাজনৈতিক বাৰু একেই তো নিজৰ ৰাজত্ব মানে খুব বেছি হ'বৰ বাবে তেওঁলোকে মানে হিন্দু ধৰ্মটো গ্ৰহণ কৰিছিল সেইটো সময়ত কাৰণ হিন্দুৰ ডমিনেন্সটো বেছি আছিল তেতিয়া নেক্সট why did the Ahom king's new name typically end with and why did it signify আহোম ৰজাসকলৰ নতুন নাম কিহেৰে শেষ হয় আৰু ইয়াৰ মানেনো কি Pha signifying heaven, Koor signifying nobility, Singha signifying lion, Raja signifying kingship. Pha বুলি ইউজ কৰিছিল তেওঁলোকে চৌফ্ৰা ফ্ৰা মানে হৈছে হেভেন ফ্ৰা নহয় ফা মানে হেভেন মানে স্বৰ্গ বৈকুণ্ঠ নেক্সট হোৱাট হিন্দু নেম এণ্ডিং ডিড লেটাৰ আহোম কিংছ এডপ্ট তাৰপিছত তেওঁলোক হিন্দু ধৰ্ম ল'লে হিন্দু ধৰ্ম লোৱাৰ পিছত আহোম ৰজাসকলে কি নাম ল'লে নিজৰ নামত ফা কোঁৱৰ সিংহ ৰজা সিংহ ল'লে নেক্সট why was প্ৰতাপ সিংহ also known as বুঢ়া ৰজা প্ৰতাপ সিংহক বুঢ়া ৰজা বুলি কিয় কোৱা হয় he had a long reign as king he was quite old when he ascended the throne he introduced important reforms it was his original given name শুদ্ধ উত্তৰ হ'ব he was quite old তেওঁ বহুত বুঢ়া হৈ গৈছিল when he ascended the throne যেতিয়া তেওঁ মানে ৰাজপ্ৰসাদত বহিছিল next who delineated the সাতঘৰীয়া আহোম the aristocracy of the seven houses সাতঘৰীয়া আহোম বুলি কোনে এইটো ডেলিনেট কৰি মানে কোনে কৈছিলে চুকাফা সুবিনফা সুক্ৰাংফা সুহুংমুং শুদ্ধ উত্তৰ হ'ব সুবিনফা মানে সাতঘৰীয়া মানে সাতটা ঘৰ সব মানে তাত আৰু ধনী মানুহবোৰে তাত থাকিব মানে বেছি Next, which lineages form the first three of the seven houses of the Satghariya Ahom aristocracy? Satghariya Ahom aristocracyৰ আণ্ডাৰত কিমানটা ঘৰ থাকে কিমানটা লাইন থাকে বোলে which lineage from the first three of মানে সাতটা থাকে তো তাৰে ভিতৰত তিনিটা কোনটো লাইনৰ the king the Chering Raja and the Namrupia, the king, the Burha Gohai and the Bor Gohai, the Chering Raja, the Burha Gohai and the Tipomia, the Burha Gohai, Bor Gohai and the Dihinia. Huddha uttor hobo the king, Raja thakibo, Burha Gohai thakibo aru Bor Gohai. Burha Gohai, Bor Gohai aru sake Bor Patra Gohai neki. এওঁলোকক বেলেগ বেলেগকৈ থোৱা হয় আৰু চাগে এইটো আপোনালোকেও গম পায় যে তেওঁলোকক এইটো কথা কোৱা হৈছিল যে তেওঁলোক কেতিয়াও ৰজাৰ গাদীৰ বাবে মানে নুজুজিব আৰু তেওঁলোকক যদি কেনেবাকৈ এক লগ কৰি মিলাই দিয়ে তেওঁলোকে কিন্তু ৰজাৰ গাদী হিলাই দিব ইমান পাৱাৰফুল মানে তেওঁলোক এইটো জানে আপোনালোকে তথাপিও এনে ক'লোঁ আৰু নেক্সট which king established the position of the চাৰিং ৰাজা চেৰিং বুলি কৈ ইয়াত লিখিছে গতিকে চাৰিঙে হ'ব the title reserved for her for heir apparent heir মানে উত্তৰাধিকাৰী গতিকে কোনটো ৰজাই চেৰিং ৰজা বুলি এটা পজিশ্যন উলিয়াইছিলে যাতে হেয়াৰ সকলক এইটো দিব পাৰে চুকাফা নে সুবিনফা সুক্ৰাংফা সুহুংমুং সুক্ৰাংফা আছিল নেক্সট who was the first person to hold the title of চেৰিং ৰাজা টাইটেল লোৱা প্ৰথম ব্যক্তিজনৰ নাম কোন সুবিনফা সুক্ৰাংফা চাওপুলাই সুহুংমুং চাওপুলাই আছিল যিসকল হিষ্ট্ৰী অনাৰ্ছ লৈছে যিসকল BAও কৰিছে
MA কৰিছে তেওঁলোকে চাগে বহুতখিনি কথা অলৰেডি জানে আৰু যিসকল এনে হিষ্ট্ৰীৰ কথাত বেছি ইণ্টাৰেষ্ট আছে তেওঁলোকেতো জানিবই যদি ক'ৰবাত কিবা ভুল হৈ গৈছে আৰু ভুল হোৱাটো স্বাভাৱিক কাৰণ মই বহুত দকৈ ৰিচাৰ্চ কৰা নাই মই য'ত তথ্যবোৰ পাইছোঁ তাৰ পৰাই মই উলিয়াই এই ভিডিঅ'টো বনাইছোঁ যদি ক'ৰবাত ভুল হৈ গৈছে আশা কৰোঁ আপোনালোকে সেইটো শুধৰাই ল'ব Next, how many royal houses were formed when Suhumung Dihingya Raja settled the descendants of past kings in different regions? Kiman ta royal houses Suhumung Dihingya Rajai settle korisile agor rajabuৰৰ কাৰণে বিভিন্ন ঠাইত 5 6 7 8 7টা Whose house ruled during the final period of the Ahom kingdom? কোনটো ঘৰিয়াই আহোম কিংডমৰ একেবাৰে ফাইনেল সময়ছোৱাত ৰাজত্ব চলাইছিল চাৰিংগীয়া টুংখিঙীয়া নামৰূপীয়া টিপমীয়া টুংখিঙীয়াটো শুদ্ধ উত্তৰ হ'ব টুংখিঙীয়াটো চাগে টিংখঙৰ লগত জড়িত নেকি মই চিয়ৰ নহয় নেক্সট উইচ কিং এষ্টাব্লিছ দ্য ৰুল অফ দ্য টুংখিঙীয়া হাউচ টুংখিঙীয়া হাউচৰ ৰুলটো কোনে বনাইছিলে চুহুংমুং চুক্ৰাংফা গদাধৰ সিংহ ৰুদ্ৰসিংহ গদাধৰ সিংহ শুদ্ধ উত্তৰ নেক্সট which of the following was not one of the 7 royal houses established by চুহুংমুং চুহুংমুঙে 7টা মানে ৰাজপ্ৰসাদ ৰয়েল হাউচ বনাইছিলে ৰজাৰ ঘৰ হেতু তলৰ কোনটো নহয় হাৰিঙীয়া দিহিঙীয়া কামৰূপীয়া সামুগুৰীয়া কামৰূপীয়াটো নহয় Next, what was the official title for the chief queen in the Ahom kingdom? Ahom ৰাজ্যত chief queen মানে মেইন যিজনী ৰাণী হ'ব তাইৰ টাইটেলটো কি আছিলে পাৰ্বতী কুঁৱৰী চামুৱা কুঁৱৰী বৰ কুঁৱৰী তামুলী কুঁৱৰী বৰ কুঁৱৰী আছিলে Next, which position was considered a lesser wife of the স্বৰ্গদেউ স্বৰ্গদেউৰ মানে ৱাইফ দৰেই আৰু খালি অলপ তলৰ পজিশ্যন কাক কোৱা হয় পৰ্বতীয়া কুঁৱৰী বৰ কুঁৱৰী তামুলী কুঁৱৰী চামুৱা কুঁৱৰী কোৱা হয় নেক্সট ডিউৰিং হুজ reign did queens receive the royal umbrella and insignia to rule কাৰ ৰাজত্ব কালত ৰাণীসকলে ৰয়েল আমব্ৰেলা ছাতি পাইছিলে মানে ৰাজপ্ৰসাদৰ ছাতি আৰু ইনচিগনিয়াও পাইছিলে কিবা কিবি এইটো মানে চিম্বল নেকি ৰুল কৰিবৰ বাবে চুকাফা চুহুংমুং শিৱসিংহ ৰুদ্ৰসিংহ শিৱসিংহ নেক্সট which of the following queens ruled the kingdom and were designated as বৰ ৰজা তলৰ কোনটো কুইনে আহোম কিংডমত ৰাজত্ব চলাইছিলে আৰু বৰ ৰজা বুলি কৈছিলে কুৰাণ গানায়ানী ফুলেশ্বৰী কুঁৱৰী পাখৰি গাভৰু তামুলী কুঁৱৰী ফুলেশ্বৰী কুঁৱৰী আছিলে Next, how did the significance of the queens in the Ahom kingdom manifest in the minting of coins? কুইনসকলে আহোম কিংডমৰ সময়ত কইন বনোৱাত কেনেকুৱা ধৰণৰ মানে চিগনিফিকেন্স কাম কৰিছিলে The queen's name was always more prominent than the king's name. The king's name appeared on the obverse and the queen's name appeared on the reverse. Only the king's name was mentioned on the coins. Coins featured the names of all royal family members. The king's name appeared on the obverse and the queen's name appeared on the reverse. কিঙৰ মানে ৰজাৰ নামটো আগফালে ৰাণীৰ নামটো পিছফালে Next, what role did some queens have after the death or removal of their kings? যেতিয়া ৰজাৰ মানে হয়তো ৰজাক আঁতৰাই দিয়া হ'ল নহ'লে তেওঁলোকৰ মৃত্যু হ'ল তাৰপিছত ৰাণীসকলে কি কৰিছিল They had to abdicate their positions immediately. They maintained office and continued to wield power. They returned to their noble families. They were replaced by the king's new consort. শুদ্ধ উত্তৰ they maintained office and continued to wield power. তেওঁলোকে অফিচ এৰি দিয়া নাছিল আৰু নিজৰ পাৱাৰটো বজাই ৰাখিছিল Next. Who were the queens generally related in terms of their status in society? তলৰ কোনটো কুইন সাধাৰণতে তেওঁলোকৰ ষ্টেটাছৰ বাবে সমাজত চিনা যায় ৰয়েল ফেমিলি কমন চিটিজেনছ আহোম নবেলমেন এণ্ড হাই অফিচিয়েলছ ফৰেন ডিগনেটৰিজ গতিকে আহোম নবেলমেন এণ্ড হাই অফিচিয়েলছ আছিল নেক্সট
Which of the kings of following queens is known to have married to multiple kings? তলৰ কোনজনী ৰাণী বহু ৰজাৰ লগত বিবাহপাশত আবদ্ধ হৈছিল? পাটমাদৈ হৈছিলগৈ। অম্বিকা কুঁৱৰী, পাখৰি গাভৰু, অনাদাৰী কুঁৱৰী নে কুৰাণ গণয়নী? পাখৰি গাভৰু আছিল। What was Sukafa's ruling deity? Sukafaৰ ruling deity কি আছিলে? চুম্ফা এণ্ড চেংমুং, বিষ্ণুৱে শিৱা বিষ্ণু, দুৰ্গা এণ্ড কালী, বুদ্ধা এণ্ড অৱলোকিতেশ্বৰা। চুম্ফা আৰু চেংমুং আছিল। Which class of priest accompanied Sukafa? Sukafaক কেনেধৰণৰ কি ক্লাছৰ পণ্ডিত চাগে হ'ব priest পূজাৰীসকলে একম্পেনি কৰিছিলে? ব্ৰাহ্মীণ, দিয়োধাই এণ্ড বাইলুং, মহাপুৰুষীয়া, সত্ৰছ। দিয়োধাই আৰু বাইলুং আছিল, বাইলুংসকল। Next, which king installed a Brahmin of Habung as his advisor but did not convert to Hinduism? কোনজন ৰজাই ব্ৰাহ্মণক হাবুঙৰ এডভাইজাৰ হিচাপে থৈছিল কিন্তু তেওঁ নিজে হিন্দুইজম নহ'ল, মানে হিন্দু ধৰ্মত নল'লে? সুচেনফা, চুডাংফা, বামুণী কোঁৱৰ, চুহুংমুং দিহিঙীয়া ৰজা, প্ৰতাপ সিংহ। চুডাংফা, বামুণী কোঁৱৰ শুদ্ধ উত্তৰ। Next, who was the first Ahom king to expand the kingdom and accept a non-Ahom title? তলৰ কোনজন প্ৰথম আহোম ৰজা আছিল যি নিজৰ ৰাজ্য বিস্তাৰ কৰিলে কিন্তু নন-আহোম টাইটেল লৈ ল'লে? চুকাম্ফা খৰা ৰজা, চুহুংমুং দিহিঙীয়া ৰজা, ৰুদ্ৰসিংহ, শিৱসিংহ। চুহুংমুং দিহিঙীয়া ৰজাটো শুদ্ধ উত্তৰ হ'ব। Next, which king began consulting Hindu astrologers alongside traditional priests? কোনজন ৰজাই হিন্দু জ্যোতিষীক কনচাল্ট কৰিছিল, মানে পৰামৰ্শ লৈছিলে জ্যোতিষীৰ পৰা? ট্ৰেডিশ্যনেল মানে তেওঁলোকৰ পাৰম্পৰিক পূজাৰীটো আছিলে লগত। চুডাংফা, বামুণী কোঁৱৰ, চুকাম্ফা খৰা ৰজা, চুতামলা নে প্ৰতাপ সিংহ? চুখাম্ফা খৰা ৰজা শুদ্ধ উত্তৰ। ইয়াতে সামৰিছোঁ, বাকী নেক্সট ভিডিঅ'ত লগ পাম।